গুড মৰ্ণিং এভৰিওৱান, ৱেলকাম বেক টু মাই আনাডাৰ ট্ৰেভেল ব্লগ। আজি কোভালামত আমাৰ ছেকেণ্ড ডে হয় আৰু এই ডিজাইনটো দেখিছেনে, ইমানেই ভাল লাগিলে ন, মই সেইকাৰণে ভাবিলোঁ ৰেকৰ্ড কৰি থৈ দিওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু আমি থকা এই ৰিজৰ্টখন সঁচাকৈ বহুত বেছি ধুনীয়া হয় আৰু যিখন ৰেষ্টুৰেণ্ট হয় তাৰ আৰু সেইখনো বহুত ধুনীয়া, আৰু যিটো ব্ৰেকফাষ্ট তেওঁলোকে ছাৰ্ভ কৰিছে সেইটো মানে বহুত ধুনীয়াকৈ ছাৰ্ভ কৰিছে, মানে পাৰ টেবুল তেওঁলোকে ছাৰ্ভ কৰিছে। আৰু ব্ৰেকফাষ্টত সদায় একেখিনিয়ে থাকে, সেইকাৰণে এইখিনি আপোনালোকক দেখুওৱা নাই। আৰু তাৰপিছত আজি ভাবিলোঁ যে যিহেতু অলপমান টাইম আছিলে, জুমাৰ আগত যিহেতু অলপমান সময় থাকে, ভাবিছিলোঁ বীচলৈ যাম। কিন্তু ব্ৰেকফাষ্ট কৰি হোৱাৰ পিছত এনেকুৱা যে টাইমটো নহ'ব, আমাৰ মানে বীচলৈ গ'লে আমাৰ এইফালে পেকিং কৰা নহ'ব, সেইকাৰণে ভাবিলোঁ যে বীচলৈ নাযাওঁ, পেকিং কৰি মেলি একেবাৰে আমি চেক আউট কৰি ওলাই গ'লোঁ। তেওঁ যিহেতু নামাজ পঢ়িব আৰু কোভালাম বীচৰ লগতেই যিহেতু মছজিদটো আছিলে, মই ভাবিলোঁ যে অলপমান কোভালাম বীচতে পঢ়ি দিম। কিন্তু তাতে থকা বটিঙৰ মানুহবিলাকে ক'লে যে জোৰ কৰিলে এনেকৈ যাব লাগে, তেওঁলোকেতো কয়ে ন, আৰু মানুহটোৱেও ক'লে যে লাষ্ট টাইমৰ কাৰণে যাওঁ বোলা। তাতে দেখালে যে আমাক আদানীৰ পৰ্ট দেখালে, যিটো নতুনকৈ বনাই আছে, এইটো বহুত ডাঙৰকৈ বনাইছে, এইটো দেখিছে নহয় কিমান ডাঙৰকৈ বনাই আছে। আৰু সেইটোকে চালোঁ। আৰু যিকেইখন বীচ আছে, লাইট হাউচ আছে, সেইখিনি স্পীড ব'টৰ এনেই আমি দেখিছোঁ, বাট স্পীড ব'টৰ থ্ৰুৱেদিও দেখাই দিলে তেওঁলোকে। আৰু খুবেই মানে স্পীড ব'ট যে সঁচাকৈ বহুত স্পীডতে মানে চলাইছে, ভয় লাগি গৈছিলে প্ৰথমতে। আৰু নামাজ পঢ়ি মেলি আমি আহিয়াকৈ হোটেল পাই গ'লোঁহি, যিহেতু আমাৰ লাগেজখিনি হোটেলতে আছিলে আৰু যিহেতু লাঞ্চটো কৰিম বুলি ভাবিছিলোঁ, কৈছিলোঁ হোটেলতে যাওঁতে কৈ থৈ গৈছিলোঁ, সেয়া হোটেলত লাঞ্চ কৰি মেলি আমি আহি গ'লোঁ ত্ৰিভেণ্ডাম এয়াৰপৰ্ট। যিহেতু আমি ভাবিলোঁ কোচিলৈ আকৌ ঘূৰি নাযাওঁ, যিহেতু আমাৰ কোভালামৰ পৰা ত্ৰিভেণ্ডাম ওচৰ হয়, সেইকাৰণে আমি ত্ৰিভেণ্ডামতেই উঠি দিলোঁ ফ্লাইটত। দেল্হীলৈকে আছিলে আমাৰ ফ্লাইট। আৰু এই ফটোখনত আমাৰ ট্ৰেভেল গাইডজনে আমাক দেখাইছিলে যে গোটেই জেগাখিনি, তেওঁৰ লগতে আমি গোটেই কেৰেলাখন এক্সপ্ল'ৰ কৰিলোঁ, সঁচাকৈ খুবেই ভাল আছিল তেওঁ। আৰু তাতে এজন আমি অসমৰ গাৰ্ড লগ পালোঁ, তেওঁ খুব ভাল লাগিলে তেওঁৰ লগত কথা পাতি, তেওঁ নিজেই মাতিছে, যিহেতু আমি অসমীয়াত কথা পাতি আছিলোঁ, তেওঁ গম পাই গৈছে আমি অসমৰ বুলি। ভাল লাগিলে তেওঁক লগ পাই আৰু নিজেই মাতিছে, সেইটো আৰু ভাল লাগিছে। যিহেতু আমি বহুত সোনকালে ওলাই গৈছিলোঁ, আমাৰ ফ্লাইট আছিল 7টা বজাত, সেইকাৰণে 3টামান বজাতে গৈ পাইছিলোঁ আমি এয়াৰপৰ্ট, চ' বহুত সময় বহিব লগা হ'ল। সঁচাই কয় নহয় মানুহৰ বহি বহি ভোক লাগে বুলি, আৰু ফ্লাইটো 1.5 ঘণ্টা লেট আছিলে, সেইকাৰণে আমি ইয়াতে কিবাকিবি খাইলোঁ। আৰু বাপৰে বস্তুবিলাকৰ যে কেনেকুৱা দাম হয় এয়াৰপৰ্টত, তথাপি উপায় নাই, যিকোনো কিবা এটা খাই ল'লোঁ। আৰু ফাইনেলি আমি ফ্লাইটত উঠিলোঁ, ফ্লাইট 8:30 বজাত আমি উঠিছোঁ, টেক অফ 8:30 হৈ। আৰু ওপৰৰ পৰা দেলহিৰ ভিউটো চাওক, দেখিবলৈ ইমানেই যে ধুনীয়া লাগিছে। আৰু আমি ৰাতি চাগে 12:30 বজাত আহি পাইছিলোঁহি দেলহি। আৰু সেইখিনি সময়ত যে দেলহিত কেনেকুৱা ঠাণ্ডা আছিলে, যিহেতু আমি কেৰেলাত গৰম পাই আহিছিলোঁ আৰু ইয়াত একদম ডাইৰেক্ট ঠাণ্ডাত সোমাই গৈছোঁ। আৰু তেনেহ'লে নেক্সট ভিডিঅ'ত লগ পাম, আজিলৈ আহোঁ, বাই।